নমস্কাৰ বন্ধু-বান্ধৱীসকল আগন্তুক হ'বলগীয়া এডিআৰই আসাম পুলিচ এসআই এক্সামৰ বাবে খুবেই গুৰুত্বপূৰ্ণ এটা ভিডিঅ' লৈ আহিছো আজি এটা ইম্পৰ্টেন্ট টপিক এটাৰ ওপৰত 15টাকে কোৱেশ্চন লৈ আহিছো আপোনালোকে এই কোৱেশ্চনখিনি আপোনালোকৰ আগৰ এক্সামসমূহত সহায় কৰিব বুলি আশা কৰিছো কাৰণ এই টপিকটো হৈছে অসম সাহিত্য জগতৰ প্ৰথম অসম সাহিত্য জগতৰ যিমানখিনি প্ৰথমৰ যিখিনি আছে যেনে ধৰণৰ প্ৰথম অসমীয়া শিশু আলোচনী বা প্ৰথম অসমীয়া নাটক এনে ধৰণৰ কোৱেশ্চনসমূহ প্ৰায় এক্সামত ৰিপিটেড হৈ থাকে সেয়েহে প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চনখিনি মই বাছি আনিছো 15টাকে কোৱেশ্চন সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলো আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথমটো কোৱেশ্চন হৈছে অসমীয়া প্ৰথম শিশু আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে লৰা বন্ধুখন কিমান চনত ৰচনা কৰিছিল 1888 চনত মনত ৰাখিব অসমীয়া প্ৰথম শিশু আলোচনীখনৰ নাম হৈছে লৰা বন্ধু নেক্সট কোৱেশ্চন নাম্বাৰ 2 প্ৰথম অসমীয়া শিশু উপন্যাসখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে পাতালপুৰী আৰু এই পাতালপুৰীখন ৰচনা কৰিছিলে হৰগোবিন্দ শৰ্মাই প্ৰথম অসমীয়া শিশু উপন্যাসখনৰ নাম হৈছে পাতালপুৰী মনত ৰাখিব এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছো নেক্সট কোৱেশ্চন নাম্বাৰ 3 প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰখনৰ নাম কি এই কোৱেশ্চনটোৰ এনসাৰ হৈছে অবুজ বেদনা প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰখনৰ নাম হৈছে অবুজ বেদনা মনত ৰাখিব নেক্সট কোৱেশ্চন নাম্বাৰ 4 প্ৰথম অসমীয়া মিনি আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে বিন্দু আৰু বিন্দুখন কিমান চনত ৰচনা কৰি উলিয়াইছিলে 1970 চনত মনত ৰাখিব প্ৰথম অসমীয়া মিনি আলোচনীখনৰ নাম হৈছে বিন্দু আৰু এই বিন্দুখন 1970 চনত ৰচনা কৰি উলাইছিল নেক্সট কোৱেশ্চন নাম্বাৰ 5 প্ৰথম অসমীয়া কৃষি আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে আসাম কৃষক প্ৰথম অসমীয়া কৃষি আলোচনীখনৰ নাম হৈছে আসাম কৃষক মনত ৰাখিব নেক্সট কোৱেশ্চন নাম্বাৰ 6 প্ৰথম অসমীয়া চুটি গল্পটোৰ নাম কি খুবেই ইম্পৰ্টেন্ট কোৱেশ্চন ইয়াৰ উত্তৰ হৈছে কন্যা প্ৰথম অসমীয়া চুটি গল্পটোৰ নাম হৈছে কন্যা এনে ধৰণৰ কোৱেশ্চনবোৰ প্ৰায় ৰিপিটেড হৈ থাকে সেয়েহে আপোনালোকে মনত ৰাখিব নেক্সট কোৱেশ্চন নাম্বাৰ 7 প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে সুৰভিখন কিমান চনত ৰচিত 1909 চনত মনত ৰাখিব প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম হৈছে সুৰভি আৰু ই 1909 চনত ৰচিত নেক্সট কোৱেশ্চন নাম্বাৰ 8 প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটোৰ নাম কি ইয়াৰ উত্তৰ হৈছে বনকুঁৱৰী লেখক হৈছে চন্দ্ৰকুমাৰ আগৰৱালা মনত ৰাখিব প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটোৰ নাম হৈছে বনকুঁৱৰী আৰু লেখক হৈছে চন্দ্ৰকুমাৰ আগৰৱালা নেক্সট কোৱেশ্চন নাম্বাৰ 9 প্ৰথম অসমীয়া সনেট কবিতাটোৰ নাম কি ইয়াৰ উত্তৰ হৈছে প্ৰিয়তমা চিঠিখন কোনে লিখিছিলে হেমচন্দ্ৰ গোস্বামীয়ে লিখিছিলে মনত ৰাখিব প্ৰথম অসমীয়া সনেট কবিতাৰ পুথিখনৰ নাম হৈছে প্ৰিয়তমা চিঠি নেক্সট কোৱেশ্চন নাম্বাৰ 10 প্ৰথম অসমীয়া সনেট পুথিখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে মালছখনৰ লেখক হৈছে হিতেশ্বৰ বৰবৰুৱা প্ৰথম অসমীয়া সনেট পুথিখনৰ নাম হৈছে মালছ আৰু মালছৰ লেখক হৈছে হিতেশ্বৰ বৰবৰুৱা নেক্সট কোৱেশ্চন নাম্বাৰ 11 প্ৰথম অসমীয়া নাটকখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে চিহ্নযাত্ৰা এই চিহ্নযাত্ৰাখন কাৰ দ্বাৰা পৰিচালিত শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা পৰিচালিত মনত ৰাখিব প্ৰথম অসমীয়া নাটকখনৰ নাম হৈছে চিহ্নযাত্ৰা নেক্সট কোৱেশ্চন নাম্বাৰ 12 প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে দৈনিক বাতৰি আৰু এই দৈনিক বাতৰিৰ সম্পাদক আছিলে নীলমণি ফুকন মনত ৰাখিব অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম হৈছে দৈনিক বাতৰি আৰু ইয়াৰ সম্পাদক হৈছে নীলমণি ফুকন নেক্সট কোৱেশ্চন নাম্বাৰ 13 অসমৰ প্ৰথম ইংৰাজ দৈনিক বাতৰি কাকতখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে আসাম ট্ৰিবিউন আৰু ইয়াৰ প্ৰথম সম্পাদক আছিলে লক্ষ্মীনাথ ফুকন
কুৱেশ্যনটো ভালকৈ মন কৰিব অসমৰ প্ৰথম ইংৰাজ দৈনিক বাতৰি কাকতখনৰ নাম হৈছে আছাম ট্ৰিবিউন আৰু ইয়াৰ প্ৰথম সম্পাদক আছিলে লক্ষ্মীনাথ ফুকন নেক্সট কুৱেশ্যন নাম্বাৰ 14 অসমৰ প্ৰথম মহিলা আলোচনীখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে ঘৰ জেউতি আৰু এই ঘৰ জেউতিখন কিমান চনত ৰচিত 1927 চনত কুৱেশ্যনটো মনত ৰাখিব যে প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি আলোচনীখনৰ নাম হৈছে ঘৰ জেউতি আৰু ই 1927 চনত ৰচিত নেক্সট কুৱেশ্যন নাম্বাৰ 15 প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ নাম কি ইয়াৰ উত্তৰ হৈছে ভাইটি এই ছবিখন কিমান চনত প্ৰকাশ পাইছিল 1972 চনত মনত ৰাখিব প্ৰথম অসমীয়া ৰঙীন কথাছবিখনৰ নাম হৈছে ভাইটি আৰু ই 1972 চনত প্ৰকাশ কৰি পাইছিল আজি এই ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেন্ট কৰি জনাব আৰু বন্ধু বান্ধৱী সকলোতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰথমবাৰৰ বাবে যদি মোৰ চেনেলত আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আজিলৈ মই আজাৰ বিদায় লৈছো পুনৰ লগ পাম নতুন ভিডিঅ'ত ধন্যবাদ জয় আই অসম